Hi everyone, আজি পুনৰবাৰ সৰল অলিস্মিতা কিচেনৰ ব্লগৰ অন্যটা ব্লগলৈ সকলোকে স্বাগতম জনাইছো আৰু আজি হৈছে 2 তাৰিখ 2 অক্টোবৰ আৰু আজি 2 অক্টোবৰ গান্ধী জয়ন্তী হয় লগতে মোৰ মানুহজনৰ আজি বৰ্থডেও হয় আৰু ৰাতিপুৱাই ভাবিলো আজি ব্লগটো আৰম্ভ কৰো আজি দিনটো কেনেদৰে কি পাৰ কৰো দেখাই থাকিবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅটো আৰু এতিয়া ৰাতিপুৱা বাজিছে 9টা আৰু এতিয়া মই যাবলৈ লৈছো যোৰহাটলৈ ব্লগ গৈ থাকো ফুড ভিলা দিয়ক পাৰ হৈ আৰু ইয়াত কিবা কিবি লৈ লওঁ বস্তু তাৰপাছত পুনৰ যাত্ৰা আৰম্ভ কৰিম মিঠাই লৈ মেলি আজৰি হ'লোঁ আৰু এতিয়া যাম আৰু ফাইনেলি যোৰহাট টাউন আহি পাই গ'লোঁ পাপা ইয়াতে পঢ়িছিলে ন আৰু ইয়াতে পাপা আৰু খুৰা পঢ়িছিলে সেয়া পাপাই দেখাই গৈছে জেগাবিলাক মই যিহেতুকে যোৰহাট ইমান চিনি নাপাওঁ আৰু ফ্ৰণ্টতে জ্যোতি হল এটাও আছিলে চিনেমা হলটোৰ নাম জ্যোতি আছিলে আৰু এতিয়া আছো বৰ্তাহঁতৰ ঘৰত আৰু এইফালে কৈছা অ বাপৰে কি ভাঙিলা ও এক দন চোন এইটো ছটা দন ন ছটা দন আমাৰ অ নেমাৰে নেমাৰে থপককে বহি আছিলে যে ফটোখন যে তাৰ যে ইমান মৰম লগা এতিয়া মৰম লগা থপকা থপকা কি কৰিছা দুইটা স্কুল গলে কেলে কাবাক ধৰি দাঙি আনিছিলে ফেন এটা ধৰি আনিছো নে কিবা বুলি কৈছিলে নহয় ফেন এটা ধৰি আনিছিলে পোৱালিকেইটাই ডিষ্টাৰ্ব কৰি দিয়ে এনেকৈ বৰ্তা বুলি আহি যায় তাহাঁতি মানে বহুত বেছি পলায় আপুনি ভালকে শুই দিয়ক এতিয়া অকণমান খাম নহয় এতিয়া খাই পেলাই বহুতো বইন নাহে এনেই অকণমান শুই দিব আমি যাওঁগে আৰু এয়া হৈছে আমাৰ আইতা হয় মোৰ শহুদেউতাৰ মাক হয় মানে আইতা আৰু এয়া ভালকৈ ভিডিঅ' কৰা নহ'লে বাৰু কিন্তু হ'লেও অলপ কেপচাৰ কৰি ৰাখিছিলোঁ আৰু এইফালে বৰ্তা দাদাহঁত আৰু বৰমা আৰু বৌ আছে আৰু ভালকৈ ভিডিঅ' কৰা নহ'লে বাৰু কৈছোঁ আগতে আৰু এইফালে বৰ্তাই ভাইটিক জোকাৰি আছে অলপ আৰু এতিয়া যাওঁগৈ আমিও বাই বাই এতিয়া আছো মই সৰু খুৰাৰ ঘৰত আৰু এইফালে ভণ্টি আৰু আজি স্পেচিয়েল কি বনিছে জুমন এইফালে কি মাংস কিহৰ লগত এয়া দহি আৰু নৰসিংহ ন এইটো চিকেন এইটো দালি এইটো পনীৰ হয় পনীৰত কি কি জানো কিবা কিবি এইবোৰ চিট চেৰি বনোৱা পনীৰ হয় হা চলেও আছে তাতে এয়া চাটনি হয় এইটো বৰ্তা জলকীয়া নিদিয়া আৰু ভাত খাই মেলি আজৰি হ'লোঁ বহুত টাইম হ'ল ভাত খাই উঠা আৰু এতিয়া লাহে ধীৰে যাম আৰু ৰ'দ দি আছিলে যিহেতুকে সেইকাৰণে অলপ লাহে ধীৰে ওলাম বুলি ভাবিলোঁ আৰু এতিয়া লাষ্ট খুৰা আৰু এজন খুৰা ঘৰত সোমাবলৈ আছে বিজু খুৰী বা ৰিজু খুৰাহঁতৰ ঘৰত সোমাব আছে আৰু এতিয়া যাম আৰু এতিয়া সময় 5টাই বাজিলে
আৰু এতিয়া আহিছোঁ মই খুৰা খুৰীহঁতৰ চাদলৈ আৰু ই পুৰা এৰি এৰি হয় দেখিছোঁ আপোনালোকে মন কৰিছে অপেন এৰিয়া পুৰা ইমান ধুনীয়া বতাহ আৰু লগতে খুৰীৰ শাকনি বাৰী আৰু ফুলৰ বাৰীও চাম আহক ইফালে জলকীয়া ধুনীয়াকৈ চাদত দেখিছে ইমান ধুনীয়াকৈ লাগি আছে এয়া এইফালে এইখিনি জলকীয়া আৰু কিবা গোটেইখিনি জলকীয়া ন এইটো তিতাকেৰেলা চাগে ন সেইটো তিতাকেৰেলা আৰু জলকীয়া এয়া ধুনীয়াকৈ পালেং আকৌ পিয়ালি পালেং ন পিয়ালি পালেং অঁ আৰু এইটো জেনম হয় মই লৈ যাম এইখিনি আৰু এইফালে জনি পুলি নাই অঁ এইফালে জেনম জেনমটো মানে এনেই দিব পাৰি ন অঁ হৈ যায় ন পটককৈ এইফালে পদিনা পদিনা এইখিনি সেই টেঙাপাতটো নিখুৰি এইটো মধুসোলেং ন মধুসোলেং আছে নেকি আমাৰ ঘৰত এইফালে এই টেঙাজোপা লাগে নাই টেঙাজোপা এটাও লগা নাই নিজোপা আৰু এইফালে অঁ এইভাগে ইয়াত আৰু এইফালে লাগি আছে কোমোৰা কোমোৰা ইয়াৰ পৰা খালোঁ ন আজি অঁ দেখিলোঁ সেইটো আৰু পুৰা চাদৰ ওপৰত এয়া খুৰীৰ খেতি ইফালে মোৰ ফাইনেলি বস্তু পাই গ'লোঁ ইমান ধুনীয়া গোন্ধাইছে নে স্মেলটো জনি ন জনি হয় অঁ জনি আৰু এইফালে জেনম ফাইনেলি মোৰ বস্তু পাই গ'লোঁ এইখিনি আৰু খুৰাহঁতৰ ঘৰটো এই খুৰাহঁত একেবাৰে ওপৰত থাকে দেই তলৰটো বনাই আছে কমপ্লিট হোৱাই নাই আৰু এতিয়া গৈ থাকোঁ পাছত লগ পাই আছোঁ হাই এভৰিৱান ঘৰ আহি পালোহি আৰু দেৰিয়ে হ'ল মানে 9 বাজিলে আমি ৰাতিপুৱা 9 ওলাই গৈছিলোঁ আৰু এতিয়া আহি পাওঁতে ৰাতি 9 হ'ল আৰু মাহঁতে মায়ে মানে ভাত চাত বনাই ৰেডি কৰি ৰাখিছে আৰু পাপাহঁতো যাবগৈ লাগিব মানে ডিব্ৰুগড়লৈ আৰু সেইকাৰণে এতিয়া আৰু যিহেতু আজি হাজবেণ্ডৰ বাৰ্থডে আছিলে আৰু সৰু সুৰাকৈ চেলিব্ৰেশ্যন বুলি একো নাই জাষ্ট এনেই মই কেক এটা বনাই থৈছোঁ আৰু গিফ্ট তেওঁৰ কাৰণে লৈ থৈছিলোঁ মই সেইটোৱে দিম আৰু এতিয়া মানে বেছি চেলিব্ৰেশ্যন কৰিবলৈ টাইমো নাই বাৰু এক কম সময়ত সৰুকৈ আৰু ঘৰতে সেয়াই আৰু বোলো কেতিয়া কেক কাটোগৈ আৰু তেওঁ গম নাপায় বাৰু গিফ্ট চিফ্ট লৈ ৰাখিছোঁ আৰু যদি পাৰোঁ মই আনবক্সিং ভিডিঅ' আপোনালোকক দিবলৈ চেষ্টা কৰিম চাই থাকিব ভিডিঅ'টো আৰু এইফালে মিষ্টাৰৰ কাৰণে মই এটা চিম্পুলকৈ বনাই থৈছিলোঁ কেক আৰু এইফালে এইখিনি এইকেইটা মানে গিফ্ট ৰেডি কৰি ৰাখিছোঁ Happy birthday to you camera to hey ho thakile আৰু কেক কাটিং কৰোঁতে যে ভিডিঅ' ভালকৈ কৰা নহ'ল মানে মই ভিডিঅ'টো ভাবিলোঁ অন কৰিলোঁ বুলি ষ্টেণ্ডত লগাই থৈ দিলোঁ কিন্তু ভিডিঅ'টো অনেই নকৰিলোঁ তাৰপাছত কেক যেতিয়া কাটি মেলি চব হৈ গৈছে তাৰপাছতহে মন কৰিছোঁ অঁ অনেই নকৰিলোঁ হ'ব আৰু একো নাই আজি খকা খুন্দা হৈছে যিহেতুকে সেইকাৰণে মানে অলপ ভিডিঅ' ভালকৈ কৰা হোৱা নাই আৰু এতিয়া আনবক্সিং কৰোঁ আৰু এতিয়া গিফ্টকেইটা আনবক্সিং কৰিব দিছোঁ এইয়া কৰা ক'বা আৰু কেনেকুৱা লাগিছে জলদি জলদি খোলা পাৰিবা পাৰিবা খোলা অলপ কষ্ট কৰিব লাগিব হয় নাই বাৰু গিফ্ট পাবলৈ হ'লে গোটেইটো চোৱা ভালকৈ তাৰপিছত ক'বা কেনেকুৱা লাগিছে আৰু এই বেক চাইডৰ যে ঘড়ীটো ঘূৰা হৈ আছে দেই মানে বেটেৰী বেয়া হৈ আছে লগামকৈ লগাব পৰা নাই আনি থৈছোঁ লগোৱা হোৱাই নাই আজি লগাব লাগিব আৰু এইয়া কেনেকুৱা লাগিছে এই বঢ়িয়া লাগিছে চাইজটো হৈছে ন মই ভাবিছিলোঁ সৰু হ'ব নেকি চাইজটো দেখি পিনে এনেকৈ ভাবিছিলোঁ এইফালে কেনেকুৱা লাগিছে জনাব আৰু বাকীকেইটা খোলা আৰু গোটেই গিফ্টকেইটা পেকিং মই নিজে কৰিছোঁ দেই
क्या है इसमें क्या कल लगी से तो है है ना एटो अरे बेटा लास्ट असे अरे एटो ये एटो होय ना ना होय मैं कॉन्फ्यूज हुए सालों तार पास थे गम मने सेक कोई ले गम बाम कारण मैं साइज ना जानू बेले गो मने साइज टेम आगोर साइज मैं ऑर्डर करी सु बरो अरे या खुला कने का लगे से कने का लगे से हाँ ही उलाएगा से मुख बादे भाल लगे से बोले गम पाए सुबह हाँ ही तो देखिए साइज़ तो स्वा आरो है से ने ना मटुमार लिकुपर जुटा जुबा दिसिलु साइज़ तो इटा होय ना होय ना जानो आरो होय से ने होय से वाह पिंडी मेले रेडी है कब है मजा ली सुन अरे एजोर जूता माने एपात जूता एजोर ग्लास আৰু হ'ব এতিয়া বহুত দেৰি হৈ গৈছে গিফ্ট কেইটা বাৰু ভাবি চিন্তি দিয়া হৈছিলে মই মানে গ্লাছযোৰ ভাঙিছিলোঁ যে সেইকাৰণে গ্লাছযোৰ এড কৰিলোঁ লগত গ্লাছযোৰ মানে এযোৰ গ্লাছ মানে তেওঁ যিযোৰ ৰাফ ইউজ কৰে সেইযোৰ গ্লাছ মানে মই মানে হেৰি বহি দিছিলোঁ ন মানে তেওঁ খুলি গাড়ী ছিটত থৈ দিছিলে ফ্ৰণ্ট ছিটত আৰু মই গৈ পূৰা বহি দিলোঁ গ্লাছখন বেকা হৈ থাকিলে সেইকাৰণে আৰু আছে বাৰু গ্লাছ আৰু তেওঁ সেইকেইযোৰ মানে নিপিন্ধিছিলে এতিয়া মানে মানে ভাল হয় এনেকৈ বুলি নিপিন্ধে মানে বেছি ভাল মানে বেছিয়ে দামী অলপ দেই সেইকাৰণে নিপিন্ধে সেইকেইযোৰ আৰু এতিয়া সেইকেইযোৰে ইউজ কৰি আছে আৰু এতিয়া ভাবিলোঁ মই ভাঙিলোঁ যেতিয়া এযোৰ গিফ্ট কৰি দিওঁ বাৰ্থডেও আহি আছে আৰু সেইকাৰণে এযোৰ গিফ্ট কৰি দিলোঁ কেনেকুৱা লাগিছে ভাল লাগিছে মজা লাগিছে গিফ্টকেইটা হয়নে আৰু এতিয়া জলদি জলদি মাকো অলপ হেল্প কৰি দিওঁগৈ ভাত মানে ভাত বনাই মেলি থৈছে কিন্তু ৰেডি কৰিবলৈ মায়ে কৈছে মই পানী চানি অলপ ভৰাই মেলি দিওঁগৈ আৰু কি হয় সেইখিনি মাছ ন মাছ কিহৰ লগত বনাইছে অঁ নৰসিংহৰ লগত মাছ আজি নৰসিংহই খাই আছোঁ আৰু দিনটো আৰু এইফালে আজি জোঁৱায়েকৰ বাৰ্থডে স্পেচিয়েল বুলি বনাইছে লোকেল চিকেন আৰু মাছ আৰু কিবা আছে যদি মই এতিয়ালৈকে দেখা নাই বাৰু আপুনি খাই মেলি মই খোৱা নাই মানে এওঁলোকে খালে পাপা এওঁ ভাইটিয়ে খালে এনেকুৱা ভালে খায় মজা লাগিলে নি আৰু মায়ে বনোৱা খাই ভাল পাই যে মই কেতিয়াবা মোক আণ্ডাৰষ্টেণ্ড কৰি দিয়া তুমি কি বনোৱা মায়ে মায়ে বনোৱা খাবা বোলে শুনিছে শুনিছে আজি পিছে গাহৰি নবনালে আজি যিহেতুকে পাপাই নাখায় গাহৰি সেইকাৰণে বনোৱা নহ'ল আৰু এওঁ খায়ে থাকিব পাৰিব একো প্ৰব্লেম নাই আৰু বাৰ্থডে গিফ্টকেইটা কেনেকুৱা লাগিলে ভাল লাগিল মজা লাগিছে অঁ মজা লাগিছে নি ভাগ লাগিলে আৰু নহয় দিনটো জাৰ্ণি ন মানে নটাত মইতো নটা বজাৰ পৰা জাৰ্ণি কৰিছোঁ বাৰু এওঁলোকে মানে চাৰে সাত সাতটা বজাত ওলাইছিলে ন কেইটাত ওলাইছিলা 6:50 মানে সাতটাই আৰু অলমষ্ট সাতটা বজাৰ পৰা মানে জাৰ্ণি কৰি আছে এতিয়াও জাৰ্ণি কৰিবলৈ আছে বাকী ডিব্ৰুগড় যাব লাগিব এতিয়া ঘৰলৈ মানে আৰু থাকিব নোৱাৰে যিহেতুকে ঘৰটো খালী হৈ আছে ঘৰটো অকল মানে অকল এৰি থৈ অহা হৈছে আৰু তেনেদৰে আৰু সেইকাৰণে এতিয়া যাবগৈ আৰু ভাত পানী খাই মেলি আজৰি হ'ল আৰু মই ড্ৰেছ চেঞ্জ কৰাই নাই বাৰু একেবাৰে কৰিম কাৰণ গাটো ধুলে আকৌ মানে টোপন ধৰিব আজি সেইকাৰণে একেবাৰে গা চা ধুই মেলি ভাত চাত খাই মেলি আৰু সোম আৰু এওঁলোক গৈ পাবগৈ লাগিব তেতিয়ালৈকে আৰু হ'ব আজিলৈ সামৰিছোঁ অঁ তেনেকুৱা হয় মোৰ যে তেনেকুৱা হয় মানে আৰু এওঁটো গৈ পোৱা আগতে মই শুমেই মানে এনেকুৱা হয় সেইকাৰণে আজি মানে এতিয়া ড্ৰেছ চেঞ্জ কৰা নাই ড্ৰেছটো চেঞ্জ কৰিম গা চা ধুই মেলি আৰু লাহে ধীৰে পৰিলে টোপনি যামগৈ মই আৰু এইটো ভিডিঅ' ইমানতে সামৰিছোঁ নহ'লে ভিডিঅ'টো দীঘলৈ যাব আৰু লগতে আৰু এতিয়া ভিডিঅ' কৰা আৰু মুডো নাই আৰু আৰু ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেলেগ এখন টিপি অন কৰি থ'ব যাতে আহিবলগীয়া প্ৰত্যেকটো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমতে পাই থাকে আৰু আজিলৈ আহিছোঁ বাই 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 দাদা দেই অঁ